नमस्कार, वेलकम टू मेड इन आसाम यूट्यूब चेनेल। आज आम अनबक्सिंग करम एलेन बोल्ट स्नैपहेड एलेन बोल्ट और यार साइज हम M6x40mm, माने यार डायमीटर 6 सेंटीमीटर और यार लेंथ हम बा थ्रेडेड लेंथ हम 40mm। ठीक आसे, और यार प्राइस तो आपनर 342 টাকা। আপোনালোকে যদি এলেন বোল্ট দেখা নাই তেতিয়াহলে আপোনালোকে ভিডিওটো চাব পাৰে। আৰু ইয়াৰ পেকিংটো খুবেই সুন্দৰ। ইয়াত তেওঁলোকে থ্যাংক ইউ লিখি পঠাইছে পার্চেস কৰাৰ কাৰণে, আৰু এটা প্লাষ্টিকৰ বাকচত ধুনিয়াকে পেকিং কৰি দিছে, আৰু তাৰ ভিতৰত এটা পলিথিনৰ পাউচ আছে। আৰু ইয়াত আপোনাৰ কোয়ান্টিটি হল 25টা, কিন্তু মই হিচাপ কৰি চাওঁতে আছিলে 26টা, এটা বেছি আছে। তথাপি যি নহওক, আপোনালোকে বস্তুটো চাওকচোন।